নমস্কাৰ চাকচে এছাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ অসম চৰকাৰৰ চাকৰি পুনৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা গ্ৰেড থ্ৰী টেকনিকেল পদ মুকলি কৰিলে প্ৰায় ছশ ছয়ত্ৰিছটা তো এইখন হৈছে অফিচিয়েলি এডভাৰটাইজখন ত' ইয়াতে আপোনালোকে যদি প'ষ্টৰ সংখ্যাটো চাই ছশ ছয়ত্ৰিছটা পদ মুকলি কৰিছে গ্ৰেড থ্ৰী টেকনিকেল তো এইখিনি এন এম পদ হয় তো ইয়াতে আপোনালোকে যদি চাই পে' স্কেল চৈধ্য হাজাৰৰ পৰা সত্তৰ হাজাৰলৈকে ৰাখিছে আৰু গ্ৰেড পে' ছহাজাৰ দুশ আৰু কেটেগৰী ৱাইজ যদি প'ষ্টখিনি চাই অ'পেন কেটেগৰী অৰ্থাৎ আনৰিজাৰ্ভৰ কাৰণে আছে তিনিশ চৌব্বিছটা ত' অ' বি চি এম অ' বি চিৰ কাৰণে আছে এশ তেৱন্নটা ত' আদিবাসী কমিউনিটিৰ কাৰণে আছে ঊনৈছটা এছ চিৰ কাৰণে আছে চৌৰাল্লিছটা এছ টি পিৰ কাৰণে আছে ছয়ষষ্ঠিটা এছ টি এইচৰ কাৰণে আছে বত্ৰিছটা আৰু ট'টেল যদি আমি ভেকেঞ্চি চাওঁ ইয়াতে ছশ ছয়ত্ৰিছটা প'ষ্ট আছে আৰু ইয়াতে আপোনালোকে কোৱালিফিকেশ্যনখিনি দিয়া আছে এ এন এম ট্ৰেইনিং পাছ কৰা হ'ব লাগিব আছাম গভাৰ্মেণ্ট ইনষ্টিটিউট বা ৰিকগনাইজ ত' আপোনালোকে কোৱালিফিকেশ্যনখিনি চাই ল'ব ত' ইয়াৰে আপোনালোকৰ যিখিনি বয়সৰ সময়সীমা সেইখিনিও দিয়া আছে আনৰিজাৰ্ভৰ ক্ষেত্ৰত ওঠৰৰ পৰা চল্লিছ বছৰ বয়সলৈকে ধৰি দিছে অ' বি চি এম অ' বি চিৰ কাৰণে ওঠৰৰ পৰা তিয়াল্লিছ বছৰ বয়সলৈকে দিছে আৰু যিখিনি এছ টি পি এছ টি এইচ এছ চিৰ কাৰণে ওঠৰৰ পৰা পঞ্চল্লিছ বছৰ বয়সলৈকে দিছে পি ডাব্লিউ ডি বি ৰ কাৰণে ওঠৰৰ পৰা পঞ্চাছলৈকে ধৰি দিছে তো আপোনালোকে এইখিনি চাই ল'ব আৰু এপ্লিকেশ্যন ফিজ আপোনালোকে ইয়াতে কোনো ধৰণৰ দিব নালাগে অনলাইন এপ্লাই কৰোঁতে আৰু ছিলেকশ্যন প্ৰচেছটো আপোনালোকে অফিচিয়েল ৱেবচাইটযোগে ন'টিফাই কৰি জনোৱা হ'ব আৰু অনলাইন এপ্লাইসমূহ আপোনালোকে ডাব্লিউ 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 ডট ডি এইচ এছ এফ ডাব্লিউ ডট আছাম ডট জি অ' ভি ডট ইন ত' এই অফিচিয়েল ৱেবছাইটযোগে ইয়াৰে অনলাইন এপ্লাইখিনি কৰিব পাৰিব তো যিখিনি বন্ধু বান্ধৱী ইয়াতে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে ফুল এডভাৰটাইজমেণ্টখন এবাৰ ভালদৰে কৰি চাব আৰু ইয়াৰে যিটো অনলাইন প্ৰক্ৰিয়া সেইটো আপোনালোকক জনাই যাওঁ ন ডিচেম্বৰ দুহেজাৰ চৌব্বিছৰ পৰা ওঠৰ ডিচেম্বৰ দুহেজাৰ চৌব্বিছলৈকে আপোনালোকে ইয়াৰে অনলাইন এপ্লাইখিনি কৰিব পাৰিব ঠিক আছে ত' কেনেকৈ অনলাইন এপ্লাই কৰিব তাৰ ওপৰত মই পুনৰ আপোনালোকলৈ ভিডিঅ' আগবঢ়াম ত' আপোনালোকে আমাৰ এই চেনেলটোৰ লগত জড়িত হৈ থাকিব তো বন্ধুসকল এইখিনি আছিল ভিডিঅ'টো আপোনালোকক দিবৰ বাবে ধন্যবাদ